Rajor Bidhani Dolor Netritot, Lampir Himanto Predor Honkrile Honibare. অসম মেঘালয় সীমা সমস্যাক লৈ পৰ্যবেক্ষণ কৰিবলৈ উপস্থিত হয় দলটো লোৱাৰ লাম্পি আপাৰ লাম্পি পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লৈ বিধায়িনী দলটোৱে বিধায়িনী দলৰ দলপতি দেৱব্ৰত হৈকৰ নেতৃত্বত গৈছিল দলটো লোকৰ বিধায়িকা নন্দিতা দাসৰ তত্ত্বাৱধানত লাম্পি অঞ্চল পৰিদৰ্শন কৰা হয় অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী বিধায়ক ৰকিবুল হোসেন ওয়াজেদ আলী চৌধুৰীও যায় দলটো কংগ্ৰেছ দলৰ বিধায়িনী দলৰ ইয়া কংগ্ৰেছৰ বিধায়িনী দলৰ নেতৃত্বত লাম্পিৰ সীমান্ত পৰিদৰ্শন কৰিলে শনিবাৰে অসম মেঘালয় সীমা সমস্যাক লৈ পৰ্যবেক্ষণ কৰিবলৈ উপস্থিত হয় দলটো লোৱাৰ লাম্পি আপাৰ লাম্পি পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লয় বিধায়িনী দলটোৱে আমি সকলোৱে ৰাইজৰ লগত সহমত যে এই অঞ্চলত কেতিয়াও মেঘালয়ৰ হেণ্ডঅভাৰ হ'ব নোৱাৰে আৰু এইখিনি অসমৰ মাটি এইটো এটা ঐতিহাসিকভাৱে সত্য আৰু সেই কথা স্বীকাৰ কৰা উচিত চৰকাৰখনে তেওঁলোকে নিজৰ মানে দিল্লীত তেওঁ নাক বচাবলৈ বুলি যিটো কৈছে বিধানসভাত এনেকুৱা কথা কোৱাটো অতি অশোভনীয় আগত কি চৰকাৰ নাছিল নেকি চৰকাৰবিলাকে চেষ্টা কৰা নাছিল নেকি নিশ্চিতভাৱে অসমৰ স্বাৰ্থতে কাম কৰিছিল কাৰণে এই সমস্যাবিলাক তেনেধৰণে সমাধান হোৱা নাই মই সংবাদ মাধ্যমৰ জৰিয়তে মই অসমৰ চৰকাৰক অনুৰোধ জনাম যে অসমৰ স্বাৰ্থত কোনো কাৰণতে তেখেতে স্বাৰ্থত আজি অসমৰ ভূমি যাতে সংকুচিত কৰিবৰ কাৰণে তেওঁলোকে মাটি এৰি নিদিয়ে কোনো এটা বৰ্ডাৰত